ফ্লাইটে যাওঁতে মানে মৰিছিলে। হেল' গাইজ, ৱেলকাম বেক টু মাই চেনেল জিকে এপিছডলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু মই এতিয়া বৰ্তমান উপস্থিত আছোঁ পথাৰত, মানে পথাৰৰ এতিয়া এইটো জেগাত আহিবৰ কাৰণে মানে আগতে এই মাজুলী ৰাস্তা আছিলে, মাজুলী এতিয়া আহিব নোৱাৰে যিহেতু পানী অলপ মানে ৰাস্তাবিলাক অলপ বেয়া হৈ আছে। আৰু এইফালে মোৰ অপজিট যিখিনি মাটি দেখিছোঁ এইখিনিত আগতে মানে ধান খেতি কৰে, বাও ধান, এতিয়া যিহেতু বাও ধান দাব লাগিছিলে কিন্তু এইবাৰ ধানটো নহ'ল, নোহোৱাৰ কাৰণে মানে মানুহবিলাকে ইয়াতে এইবাৰ সৰিয়হ কৰাৰ প্লেনিং কৰিছে। ইয়াতে আৰু আমাৰো মাটি আছে, আৰু আমাৰ মাটি আছে সেইকাৰণে ইয়াতে আমাৰ মাটিটো হাল বোৱাটো হৈ আছে, ট্ৰেক্টৰ হাল চাল পাই ৰেডি কৰি থৈছে। আমি এতিয়া সাৰ আনিছোঁ, সাৰ সৰিয়হ এইবিলাক মানে সিঁচিম, আৰু এইবিলাক মাটিত সাৰ সৰিয়হ দি সাৰ সিঁচি পিনে সৰিয়হ এতিয়ালৈকে এবাৰো কৰা নাই। এবাৰ যিহেতু ধান নোহোৱাৰ কাৰণে কৰিবলৈ বিচাৰিছে, নাজানো সাৰ দিয়াৰ ফলত মাটিবিলাক কেনেকুৱা হয় কি হয়, সৰিয়হ কেনেকুৱা হয় আমি নাজানো বাৰু। সৰিয়হ ছিজনত যদি সৰিয়হ হয় তেতিয়াহ'লে গম পাম আৰু, আপোনালোককো দেখাব পাৰিম তেতিয়া। আৰু এতিয়া আমি ফাইনেলি আহি পিনে মাথাউৰিদি আহিছোঁ, মাথাউৰিদি আহি পিনে আমি ইয়াতে মানে এই অটো চটো ইয়াতে ৰাখি ইয়াৰ পৰা আমি সাৰটো মানে সৰিয়হ সাৰ চাইকেলত লৈ যাম, চাইকেলত লৈ গৈ তাতে মানে সিঁচিমগৈ। আৰু আজি আপোনালোকক মই পথাৰত আহিছোঁ যিহেতু পথাৰৰ দৃশ্যবিলাক আপোনালোকক দেখাম। এতিয়া যিহেতু ছিজন সৰিয়হৰ ছিজনেই, সৰিয়হ ছিজন আমাৰ সৰিয়হ বেলেগ মাটি, সৰিয়হ কৰা মাটি আছে সেইবিলাকৰ বেলেগে কৰিছে, কিন্তু এইবাৰ আমি মানে বাওতলিত যিহেতু ধান কৰা মাটিত সৰিয়হ মানুহে যিহেতু কৰিছে আৰু গতিকে আমিও আহিলোঁ আৰু আপোনালোককো পথাৰৰ দৃশ্যটো দেখাম। আৰু সকলো এতিয়া ব্যস্ত, সেই ব্যস্তময় পৰিৱেশটো আপোনালোকক দেখাবৰ কাৰণে এতিয়া বৰ্তমান মই উপস্থিত আছোঁ পথাৰতে, আৰু কহানৈ পাৰত আছোঁ। এই কহা এইফালে এইবাৰ মানে এই মাটিবিলাকত মানে ধান নহ'ল, ধান নোহোৱাৰ কাৰণে এইবিলাকত আগতে বাও ধান দিছিলে, বাও ধান বাও নোহোৱাৰ কাৰণে এইবাৰ মানে মানুহবিলাকে ইয়াত সৰিয়হ কৰিবলৈ লৈছে। আৰু এতিয়া এয়া মানুহবিলাকে এইবাৰ এই মাটিবিলাকত মানে এইটো ছিজনত পূৰা ধান থাকে, এতিয়া যিহেতু ধান কাটিবৰ কাৰণে ধান নাই আৰু সেইকাৰণে এইবিলাক মাটিত এইবাৰ সৰিয়হ কৰিব, গতিকে সেইবিলাক এইবাৰ হাল বাই আছে। আৰু এইখন হৈছে এয়ানৈ, এয়ানৈ বুলি কয়, আৰু এয়ানৈ সিটো ছাইডে আছে কহানৈ। আৰু এতিয়া আমি এয়ানৈ পাৰত মানে আমাৰ মাটি নাই, আমাৰ লগত যিহেতু আমাৰ ঠাইহঁত আহিছে ইয়াতে মানে সৰিয়হ সিঁচি সাৰ সিঁচি আছে। আৰু আগতে যেতিয়া বহাগৰ বিহুত মানে গৰু গা ধোৱা, আমি গৰু গা ধোৱা বুলি ইয়াত আহোঁ আগতে, কিন্তু এতিয়া ইয়াত মানে পানীবিলাক মানে মানে আজিকালি মানে ইয়াত পানী নাথাকে বুলি ক'ব পাৰি, বহাগৰ ছিজনটো পানী নাথাকে, গতিকে এৰানৈত গৰু গা নোধোৱে, আজিকালি মানে কহানৈত ধোৱে আৰু আমি এইটো ছাইডে। আৰু বহুত দিনৰ মূৰত আহিছোঁ গতিকে আপোনালোকক দেখাইছোঁ এই জেগাখিনি, চাব পাৰিব। মই বৰ্তমান পথাৰৰ পৰিৱেশ আজি আপোনালোকক দেখাই আছোঁ, সদায় বেলেগ বেলেগত ভিডিঅ' আপোনালোকক দেখাই থাকোঁ কিন্তু আজি ফাইনেলি পথাৰত আছোঁ কাৰণে পথাৰৰ দৃশ্য দেখাইছোঁ। আৰু বহুত বছৰৰ মূৰত এইটো ছিজনত, বিশেষকৈ এইটো ছিজনত মই এই মাথাউৰিটোত মানে অহা যোৱা কৰি পোৱা নাই, আৰু কেতিয়াবা কিবা কাৰণত আহিবলগীয়া হৈছিলে আগতে কিন্তু বহুত বছৰৰ আগতে, কিন্তু দুবছৰ প্ৰায় চাৰি বছৰে হ'ল, চাৰি বছৰৰ পাছত এই মাথাউৰিটোত এইটো ছিজনত আহিছোঁ আৰু এইটো ছিজনত মানে বহুত ভাল লাগে। এতিয়া আমি আমাৰ মাটি আছে, এতিয়া বৰ্তমান মাথাউৰিৰ ওপৰত আছোঁ, মাথাউৰিৰ পৰা তলত আমাৰ মাটি আছে আৰু ইয়াতে চাইকেল বাইকবিলাক আছে, আমি চাইকেলখন হাতত লৈ অহা হৈছে আৰু বাইকটো এটা আমাৰ ভাই এটাই চলাই আহিছে,